ছাত্ৰ ছাত্ৰীসকল আমি ৰিভিজিটিং ইৰেশ্যনেল নাম্বাৰছ অৰ্থাৎ অপৰিমেয় সংখ্যালৈ পুনৰ উভতি যাওঁ এই বিষয়ে আলোচনা কৰিম দশম শ্ৰেণীৰ গতিকে ইয়াৰ আমি ইৰেশ্যনেল নাম্বাৰছ আমি প্ৰথমতে আমি ক্লাছ 9ত আমি অলৰেডি ইৰেশ্যনেল নাম্বাৰৰ বিষয়ে পাইছোঁ সো ইৰেশ্যনেল নাম্বাৰছ মানে কি সো ইৰেশ্যনেল নাম্বাৰছ মানে আমি ক্লাছ 9ত অলৰেডি পালোঁ সো ইৰেশ্যনেল নাম্বাৰ হৈছে এ নাম্বাৰ S is called irrational if it cannot be written in the form p by q where p and q are integers and q not equal to 0 অৰ্থাৎ এটা সংখ্যা এছক অপৰিমেয় সংখ্যা বুলি কম যদিহে ইয়াক p by q আৰ্হিত প্ৰকাশ কৰিব পাৰি য'ত p q অখণ্ড সংখ্যা আৰু q not equal to 0 সো এনে ধৰণৰ সংখ্যাকে আমি অপৰিমেয় সংখ্যা বুলি কওঁ অৰ্থাৎ irrational numbers So irrational numbers or আমি কিছুমান এক্সাম্পল irrational numbers or কিছুমান এক্সাম্পল আমি এটা দিব বিচাৰিছো irrational number এক্সাম্পল কি কি যেনে √2 √3 √15 পাই Euler number e minus √2 by √3 0.1011011110 এনে ধৰণৰ সংখ্যাবোৰ এটো কেইটা মানে আমি এক্সাম্পল দিছো এনে ধৰণৰ ইনফিনিটলি মেনি এক্সাম্পলছ আমাৰ হাতত আছে অসীম সংখ্যক অপৰিমেয় সংখ্যাৰ উদাহৰণ আমি দিব পাৰো কিন্তু আমি কেইটামান উদাহৰণ হেয়াত দিছো ইয়াত √2 বা √3 বা √15 অপৰিমেয় সংখ্যা আমি ক্লাছ 9ত অলৰেডি পাইছিলো √2 কিয়নো এটা অপৰিমেয় সংখ্যা কাৰণ √2ৰ আমি যদি ডেসিমেল এক্সপানশন আমি উলিয়াও দশমিক বিস্তৃতি আমি √2ৰ চাও তেন্তে √2ৰ দশমিক বিস্তৃতি কেনেকুৱা হয় নিৰৱধি অপৌনঃপুনিক অৰ্থাৎ নন টাৰ্মিনেটিং নন ৰিপিটিং হয় বা নন টাৰ্মিনেটিং আমি নন ৰেকাৰিং বুলি আমি ক'ব পাৰো বা √3 তেনেদৰে √15ৰ তেনেদৰে আমি নন টাৰ্মিনেটিং নন ৰেকাৰিং আমি ডেসিমেল এক্সপানশন পাম তা পাই এটা আমি ইৰেশ্যনেল নাম্বাৰ ধৰিছো কাৰণ পাই ভ্যালুটো কি পাই ভ্যালুটো আমি পাইছো পাই ভ্যালুটো তোমালোকে গুগল সাৰ্চ কৰিব পাৰা পাই ভ্যালুটো তোমালোকে 3.14159 এনেদৰে গৈ থাকিব গতিকে পাইটো এটা নন টাৰ্মিনেটিং নন ৰিপিটিং এটা ডেসিমেল অৰ্থাৎ নিৰৱধি অপৌনঃপুনিক এটা দশমিক বিস্তৃতিৰ সংখ্যা গতিকে পাই এটা কি ইৰেশ্যনেল নাম্বাৰ আৰু পাই ভ্যালুটো আমি জানি থোৱা তোমালোকে পাই ভ্যালুটো কাৰ তোমাৰ 3 আৰু 4 ৰ মাজত আছে পাই ভ্যালুটো 3 আৰু 4 ৰ মাজত আছে 3.14159 এটো পাই ভ্যালুটো কাৰ মাজত আছে 3 আৰু 4 এই দুটা ৰেশনাল নাম্বাৰৰ মাজতে পাই ভ্যালুটো আছে পাই এটা ইৰেশ্যনেল নাম্বাৰ মনত ৰাখিবা সো নেক্সট আমি পাইছো Euler number e সো Euler number e টো তেনেদৰে পাইৰ দৰে হি 2 আৰু 3 মাজত আছে Euler numberটো 2 আৰু 3 মাজত আছে Euler number 2 and 3 এই দুটা সংখ্যাৰ এই দুটা পৰিমেয় সংখ্যাৰ মাজতে Euler number e টো পোৱা যায় EULER Euler number তেনেদৰে হে 2 পইণ্ট তেনেদৰে এটা আমি নন টাৰ্মিনেটিং নন ৰিপিটিং এটা ডেসিমেল পাওঁ অৰ্থাৎ নিৰৱধি অপৌনঃপুনিক এটা দশমিক বিস্তৃতি আমি Euler number e পাওঁ এটো স্পেশাল দুটা নাম্বাৰ অপৰিমেয় সংখ্যা তেনেদৰে -√2 by √3 এটো অপৰিমেয় সংখ্যা হ'বই কাৰণ √2 √3 নিজে অপৰিমেয় সংখ্যা ঠিক হেদৰে 0.1011011110 এটো এটা নিৰৱধি অপৌনঃপুনিক সংখ্যা নন টাৰ্মিনেটিং নন ৰিপিটিং ডেসিমেল ইউ এটা অপৰিমেয় সংখ্যা এনেদৰে আমি অসীম সংখ্যক অপৰিমেয় সংখ্যাৰ উদাহৰণ ইনফিনিটলি মেনি এক্সাম্পলছ আমি মানে ইৰেশ্যনেল নাম্বাৰছৰ আমি দিব পাৰো এটা ক্লাছ 9ত আমি ইৰেশ্যনেল নাম্বাৰ বিলাক এনেদৰে এটা সংখ্যা ৰেখাত এনেকুৱা বাস্তৱ সংখ্যা ৰেখাত আমি কি বহাইছিলো আমি তোমাৰ অপৰিমেয় সংখ্যাবোৰ এনেদৰে বহাইছিলো আমি এটা 1 ইউনিট ললো 1 ইউনিট এনেকৈ আকৌ এডাল পাৰপেন্ডিকুলাৰ ড্ৰ কৰি এনেকৈ জয়েন কৰি পেলাই এনেদৰে আৰ্ক আঁকি পেলাই আমি এইখিনিতে √2 বহাইছিলো তেনেদৰে আমি সংখ্যা ৰেখাত কি কৰিছিলো পৰিমেয় সংখ্যাবোৰ মানে √2 √3 √15 এনেদৰে পৰিমেয় সংখ্যাবোৰ আমি মানে বাস্তৱ সংখ্যা ৰেখাত বহুৱাইছিলো এতিয়া কিন্তু আমি তেতিয়া তাত প্ৰমাণ কৰিব পৰা নাছিলো আমি √2 বা √3 অপৰিমেয় সংখ্যা ইৰেশ্যনেল নাম্বাৰছ বুলি আমি প্ৰুফ কৰিব পৰা নাছিলো কিন্তু এতিয়া আমি ইৰেশ্যনেল নাম্বাৰ আমি নেক্সট আমি ক্লাছত
আমাৰ ক্লাছ 10ত আমি ইৰেশ্যনেল নাম্বাৰ প্ৰুফ যেনেকৈ √2 বা √3 বা √15 এটা ইৰেশ্যনেল নাম্বাৰ যে হয় সেইটো আমি প্ৰুফ কৰি দেখাব লাগিব এতিয়া √2 বা √3 ইৰেশ্যনেল নাম্বাৰ বুলি প্ৰমাণ কৰিবলৈ আমি এটা থিওৰিয়াম জানিব লাগিব থিওৰিয়াম 1.3 কিতাপত আছে তোমালোকৰ let p be a prime number and if p divides a square then p divides a also so where a is a positive integer অৰ্থাৎ পিক যদি আমি এটা মৌলিক সংখ্যা ধৰি পিক যদি আমি এটা মৌলিক সংখ্যা ধৰো তেন্তে p এ যদি a স্কয়াৰ ঘৰণ যায় এই p এ যদি a স্কয়াৰ ঘৰণ যায় তেন্তে সেই p টোৰে a কো হৰণ যাব অৰ্থাৎ আমি এটা বৰ্গ সংখ্যা ধৰি লৈছো বৰ্গ সংখ্যা যেনিবা 16 এটা বৰ্গ সংখ্যা এটা স্কয়াৰ পাৰফেক্ট স্কয়াৰ নাম্বাৰ 16 সো 16 ক 2 ৰে ডিভিজিবল 16 ক 2 ৰে ডিভিজিবল 2 ৰে যদি আমি 16 ক ডিভাইড কৰো তেনে হলে আমি 8 পাম ঠিক আছে 16 ৰ স্কয়াৰ ৰুট কি সো 16 ৰ স্কয়াৰ ৰুট হৈছে 4 সো 4 কো 2 ৰে ডিভিজিবল যদি আমি 4 ক 2 ৰে ডিভাইড কৰো তেনে হলে কি হ'ব আনসাৰটো আমি 2 পাম অৰ্থাৎ কমপ্লিটলি ডিভিজিবল হয় অৰ্থাৎ যিকোনো এটা স্কয়াৰ বা পারফেক্ট স্কয়াৰ নাম্বাৰক যদি এটা প্ৰাইম নাম্বাৰে ডিভিজিবল হয় তেনে হলে তাৰ সেই পারফেক্ট স্কয়াৰ নাম্বাৰৰ স্কয়াৰ ৰুটটোকো সেই প্ৰাইম নাম্বাৰটোৰে ডিভিজিবল হ'ব কথাটো হেতুই এতিয়া এই যেটো আমাৰ উপপাদ্য 1.3 অৰ্থাৎ থিওৰিয়াম 1.3 এটো প্ৰুফ কৰিবৰ কাৰণে আমি এটা আন এটা থিওৰিয়াম আমি জানিব লাগিব হেতু হৈছে ফান্ডামেন্টাল থিওৰিয়াম অফ এৰিথমেটিক হে ফান্ডামেন্টাল থিওৰিয়াম অফ এৰিথমেটিক ব্যৱহাৰ কৰি এই যেটো আমি থিওৰিয়াম 1.3 এটো আমি প্ৰুফ কৰিব পাৰো so proof of this theorem is based on the fundamental theorem of arithmetic fundamental theorem of arithmetic ক আমি অসমীয়াত কওঁ পাটিগণিতৰ মৌলিক উপপাদ্য so পাটিগণিতৰ মৌলিক উপপাদ্য ব্যৱহাৰ কৰি এই থিওৰিয়ামটো আমি কি কৰিব পাৰো প্ৰমাণ কৰিব পাৰো কিতাপত তোমালোকক ইয়াৰ প্ৰমাণটো দিয়া আছে এতিয়া এই √2 বা √3 যে এটা ইৰেশ্যনেল নাম্বাৰ হয় হেতু প্ৰুফ কৰিবৰ কাৰণে আমি এটা টেকনিক ব্যৱহাৰ কৰিবলগীয়া হয় সেই টেকনিকটো আমি কি বুলি কওঁ প্ৰুফ বাই কন্ট্ৰাডিকশন অৰ্থাৎ বিৰুদ্ধৰ সহায়ত প্ৰমাণ সে এই বিৰুদ্ধৰ সহায়ত প্ৰমাণ বা প্ৰুফ বাই কন্ট্ৰাডিকশন এইটো আমি এটা আমি টেকনিক ব্যৱহাৰ কৰি পেলাই এই √2 বা √3 এটা যে ইৰেশ্যনেল নাম্বাৰ হেতু আমি প্ৰমাণ কৰিম এটা প্ৰুফ বাই কন্ট্ৰাডিকশন মানে আমি ধৰা উলুটাকে ধৰি লওঁ কথাটো আমি যদি উলুটাকে ধৰি পেলাই আমি প্ৰমাণ কৰিবলৈ যাওঁ হেতু হৈছে প্ৰুফ বাই কন্ট্ৰাডিকশন ধৰা মই এটা এক্সাম্পল কৈছো আমাৰ জুৰহাট যেনিবা আমাৰ পূব দিশত আছে আমি ন্যাশনাল হাইৱেত আমি ন্যাশনাল হাইৱে কোনবা এটা জায়গা ৰৈ পেলাই আমি যদি চাওঁ জুৰহাট আমাৰ পূব দিশত আছে তাকে যদি প্ৰমাণ কৰিবলৈ আমি পশ্চিম দিশত যোৱা গাড়ী এখনত যদি আমি উঠি দিও ধৰি লৈছো পশ্চিম দিশত যোৱা যদি গাড়ী এখনত আমি উঠি দিও তেনে হলে কি হ'ব আমি গৈ থাকিম কিন্তু আমি কেতিয়াও জুৰহাট নাপাওঁ গতিকে আমি ইয়াৰ পৰাই আমি বুজিব লাগিব যে আমি যে গাড়ীখনত উঠিলো পশ্চিম দিশত সেইটোই আমাৰ ভুল হ'ল আমাৰ সেই ডিসিশনটোই ভুল হ'ল আসলতে আমি পূব দিশতহে উঠিব লাগিছিল যে পূব দিশত উঠা হলেহে আমি জুৰহাট পালোহেতেন গতিকে আমি এনে ধৰণৰ যেটো আমি টেকনিক লৈ পেলাই কৌশল লৈ পেলাই আমি প্ৰমাণ কৰো হেতুকে প্ৰুফ বাই কন্ট্ৰাডিকশন বা বিৰুদ্ধৰ সহায়ত প্ৰমাণ বুলি আমি ক'ব পাৰো এতিয়া আমি √2 যে এটা অপৰিমেয় সংখ্যা √2 ইজ ইৰেশ্যনেল এটো থিওৰিয়াম 1.4 বুলি দিয়া আছে আমাক √2 অপৰিমেয় অৰ্থাৎ √2 ইজ ইৰেশ্যনেল তাক আমি প্ৰমাণ কৰিম কেনেদৰে কৰিম সো এটো কি আমি প্ৰুফ বাই কন্ট্ৰাডিকশন অৰ্থাৎ বিৰুদ্ধৰ সহায়ত প্ৰমাণ হেতু আমি ব্যৱহাৰ কৰিম সেই কৌশলটো আমি ব্যৱহাৰ কৰিম এতিয়া কেনেদৰে কৰিম সোৱা ফাৰ্স্ট আমি ধৰি লম let us assume that √2 is rational √2 আমি এটা ৰেশনাল নাম্বাৰ বুলি আমি ধৰি লৈছো √2 ৰেশনাল সো √2 যদি ৰেশনাল হয় তেনে হলে √2 ক আমি কেনেদৰে এক্সপ্ৰেছ কৰিব পাৰিম √2 is equal to p/q √2 ক আমি p/q ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰিম because it is rational so where p and q both are co-prime so p and q খালি ইয়াত p and q আমি যে লিখিছো p and q both are co-prime and q not equal to 0 মোৰ থাকি গৈছে q not equal to 0 হ'ব লাগিব খালি q to 0 হ'ব নোৱাৰিব p and q both are co-prime and q not equal to 0 হ'ব লাগিব
সো ইয়াক আমি অসমীয়াত ক'লে হ'ব ধৰা হ'ল যদি সম্ভৱ ধৰা হওক ৰুটটো এটা পৰিমেয় সংখ্যা যদি সম্ভৱ ধৰা হওক ৰুটটো এটা পৰিমেয় সংখ্যা অৰ্থাৎ ৰুটটো ইকুৱেল টু পি বাই কিউ য'ত পি আৰু কিউ দুটা সহমৌলিক কো প্ৰাইম মানে হৈছে সহমৌলিক এতিয়া কো প্ৰাইম মানেনো কি কো প্ৰাইম বা সহমৌলিক তাৰ অৰ্থটোনো কি সাপোজ আমি 8 আৰু 9 এই দুটা আমি সংখ্যা ল'লোঁ সো 8 আৰু 9 সো 8ৰ ফেক্টৰ কি হ'ব পাৰে 8ৰ ফেক্টৰ আমি পাম কি 8ক 1 এ ডিভিজিবল হয় 8ক 2 এ ডিভিজিবল হয় 8ক 4 এ ডিভিজিবল হয় 8ক 8 এৰে ডিভিজিবল হয় গতিকে এইকেইটা হৈছে 8ৰ ফেক্টৰ তেনেদৰে আমি 9ৰ ফেক্টৰ উলিয়াইছিলোঁ সো 9ৰ ফেক্টৰ কি 9ক 1 এ ডিভিজিবল হয় 9ক 3 এৰে ডিভিজিবল হয় 9ক 9 এৰে ডিভিজিবল হয় গতিকে 9ৰ ফেক্টৰ এই তিনিটা 1 3 and 9 এতিয়া আমি যদি চাওঁ তেনেহ'লে কমন ফেক্টৰ আমি কি পাম কমন ফেক্টৰ আমি 8 আৰু 9ৰ অনলি 1 পাম 1ৰ বাহিৰে আমি বেলেগ নাপাওঁ গতিকে 8 আৰু 9 এই দুটাক আমি তেতিয়াহ'লে কো প্ৰাইম বুলি কওঁ আমি যদি কমন ফেক্টৰ অৰ্থাৎ সাধাৰণ উৎপাদক যদি 1 হয় কোনো দুটা সংখ্যাৰ যদি সাধাৰণ উৎপাদক 1 হয় ইফ এনি টু নাম্বাৰছ হেভ 1 এজ কমন ফেক্টৰ সো দেন দ্য নাম্বাৰছ আৰ ন'ন এজ কো প্ৰাইম সো এই সংখ্যা দুটাকে আমি কি বুলি ক'ম কো প্ৰাইম বুলি আমি ক'ম বা সহমৌলিক বুলি আমি ক'ম বুজি পাইছা এতিয়া আমি বোথ সাইডে কি কৰিম বোথ সাইডে আমি ইয়াৰ বোথ সাইডে আমি স্কোয়াৰ কৰি দিম যদি স্কোয়াৰ কৰি দিওঁ √2 স্কোয়াৰ হ'ব 2 এণ্ড পিৰ স্কোয়াৰ হ'ব এইটো পি স্কোয়াৰ ডিভাইডেড বাই কিউ স্কোয়াৰ হ'ব আমি পাম কি পি স্কোয়াৰ ডিভাইডেড বাই কিউ স্কোয়াৰ পি বাই কিউ হোল স্কোয়াৰ মিন্স পি স্কোয়াৰ ডিভাইডেড বাই কিউ স্কোয়াৰ স্কোয়াৰিং অন বোথ সাইডছ দুই পক্ষক বৰ্গ কৰি পাওঁ এতিয়া যদি আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিওঁ ইয়াক যদি আমি এনেকৈ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিওঁ তেনেহ'লে আমি কি পাম পি স্কোয়াৰ ইকুৱেল টু টুৱাইচ কিউ স্কোয়াৰ এই আমি এটা এনে ধৰণৰ ইকুৱেশ্যন পালোঁ পি স্কোয়াৰ ইকুৱেল টু টুৱাইচ কিউ স্কোয়াৰ সেইটোক আমি 1 বুলি ইকুৱেশ্যন নম্বৰটো আমি 1 দিলোঁ পি স্কোয়াৰ ইকুৱেল টু যদি টুৱাইচ কিউ স্কোয়াৰ অৰ্থাৎ পি স্কোয়াৰ আমি পাম আমি কিউ স্কোয়াৰক 2ৰে আমি মাল্টিপ্লাই কৰিহে পাম কিউ স্কোয়াৰক আমি 2ৰে মাল্টিপ্লাই কৰিলে আমি পি স্কোয়াৰটো পাওঁ গতিকে পি স্কোয়াৰটো কেনেকুৱা ধৰণৰ সংখ্যা তেন্তে এটা 2ৰ গুণিতক সংখ্যা পি স্কোয়াৰ ইজ এ মাল্টিপল অফ 2 that is so if p square is a multiple of 2 then we can say that গতিকে আমি ক'ব পাৰিম যে p square 2 ৰে ডিভিজিবল হয় অৰ্থাৎ 2 divides p square বুলি আমি ক'ব পাৰিম যদি 2 divides p square হয় তেনেহ'লে আমি 1.3 যিটো থিওৰিয়াম আছিলে তাত ডিসকাস কৰা মতে 2 divides p হ'ব 2 divides p that is 2 divides p square so that is 2 divides p 2 ৰে যদি p square বিভাজ্য হয় তেন্তে 2 ৰে p কো বিভাজ্য হ'ব থিওৰিয়াম 1.3 মতে সো যদি 2 divides p হয় তেনেহ'লে আমি কি কৰিব পাৰিম p এটা কেনেকুৱা ধৰণৰ নাম্বাৰ p এটা কেনেকুৱা ধৰণৰ সংখ্যা তেন্তে p এটা 2ৰ মাল্টিপল সংখ্যা সো p ইজ এ মাল্টিপল অফ 2 2ৰ গুণিতক সংখ্যা গতিকে p যেহেতু 2ৰ গুণিতক সংখ্যা সো p ক আমি এনে ধৰণে লিখিব পাৰিম p ইকুৱেল টু টুৱাইচ m বুলি আমি লিখিব পাৰিম সো p ইকুৱেল টু টুৱাইচ m where some integer m so m যদি আমি টুৱাইচ m ললোঁ p ইকুৱেল টু সো m টু হ'ল তাত এটা ইন্টিজাৰ বা অখণ্ড সংখ্যা গতিকে p ৰ জায়গাত আমি টুৱাইচ m যদি 1 নম্বৰ আমি ইকুৱেশ্যনটো ইয়াত বহুৱাই দিওঁ তেনেহ'লে আমি কি পাম p ৰ জায়গাত যদি টুৱাইচ m বহুৱাই দিওঁ তেনেহ'লে এইটো পাম আমি টুৱাইচ m হোল স্কোয়াৰ ইকুৱেল টু টুৱাইচ কিউ স্কোয়াৰ আমি হেতু পাম গতিকে টুৱাইচ m হোল স্কোয়াৰ ইনটু টুৱাইচ কিউ স্কোয়াৰ ইয়াক যদি আমি সিম্পলিফাই কৰোঁ তেনেহ'লে আমি কি পাম কিউ স্কোয়াৰ ইকুৱেল টু টুৱাইচ m স্কোয়াৰ পাম সো কিউ স্কোয়াৰ ইকুৱেল টু টুৱাইচ m স্কোয়াৰ এইটো এটা আমি বেলেগ এটা আমি ৰিলেশ্যন পালোঁ কিউ স্কোয়াৰ লগত এটা কিউ স্কোয়াৰটো আমি কি দেখিলোঁ ই টুৱাইচ m স্কোয়াৰ অৰ্থাৎ কিউ স্কোয়াৰ এটা 2ৰ মাল্টিপল নাম্বাৰ সো কিউ স্কোয়াৰটো যদি এটা 2ৰ মাল্টিপল নাম্বাৰ হয় 2ৰ গুণিতক সংখ্যা হয় তেনেহ'লে কিউ স্কোয়াৰ 2ৰে ডিভিজিবল হ'ব সো উই ক্যান ৰাইট 2 divides q square if 2 divides q square যদি 2 q square 2ৰে ডিভিজিবল হয় 2ৰে বিভাজ্য হয় তেনেহ'লে q কো 2ৰে বিভাজ্য হ'ব that is 2 divides q also so এতিয়া আমি কি পালো p divides 2 divides p that is 2ৰে p ডিভিজিবল হয় also 2 divides q that is q 2ৰে ডিভিজিবল হয় তে p আৰু q দুইটাকে যদি 2ৰে ডিভিজিবল হয় তেনেহ'লে দুইটাৰে এটা কমন ফেক্টৰ থাকিব 1ৰ বাহিৰে এটা বেলেগ কমন ফেক্টৰ থাকিব হেতু হৈছে 2 অতিকম 2 টো এটা কমন ফেক্টৰ হ'ব কাৰণ 2ৰে p ডিভিজিবল হয় 2ৰে q কো ডিভিজিবল হয় তো 2 টো তাৰ এটা কমন ফেক্টৰ হ'ব কাৰণ দুইটাৰে p2 আৰু q2 দুইটাৰে
2ৰ মাল্টিপুল 2ৰ গুণিতক সংখ্যা যদি 2ৰ গুণিতক সংখ্যা হয় তেনেহ'লে মিনিমাম এটলিষ্ট 2 1ৰ বাহিৰে 2টো সিহঁতৰ কমন ফেক্টৰ হ'ব গতিকে এইটোটো আমি কি পাইছিলোঁ কো প্ৰাইম আমি পি আৰু কিউটো আমি কো প্ৰাইম ধৰি লৈছিলোঁ ইয়াত পি আৰু কিউটো দুটা কো প্ৰাইম ধৰি লৈছিলোঁ কিন্তু আমি কি পালোঁ কো প্ৰাইম হ'ব জানো এতিয়া যেহেতু 2 পি আৰু কিউৰ কমন ফেক্টৰ গতিকে ই কেতিয়াও কো প্ৰাইম বা সহমৌলিক হৈ নাথাকে গতিকে আমি এটা কণ্ট্ৰাডিকশ্যন অৰ্থাৎ বিৰুদ্ধ অৱস্থা পালোঁ চ' আমি লিখিব পাৰোঁ পি এণ্ড কিউ হেভ এটলিষ্ট এইটো আমি পালোঁ পি এণ্ড কিউ হেভ এটলিষ্ট এইটো পাইছোঁ আমি 2 এজ এ কমন ফেক্টৰ অৰ্থাৎ পি আৰু কিউৰ অতি কমেও 2 এটা কমন ফেক্টৰ থাকিব but this contradicts the fact that P and Q have no common factors other than 1 কিন্তু এটো এটা বিৰুদ্ধ অৱস্থা হ'ল কাৰণ P আৰু Q একৰ বাহিৰে বেলেগ সাধাৰণ উৎপাদক থাকিব নোৱাৰে কাৰণ P and Q both are co-prime আছিলে P আৰু Q দুইটাই সহমৌলিক সংখ্যা আছিলে গতিকে একৰ বাহিৰে বেলেগ সাধাৰণ উৎপাদক থাকিব নোৱাৰে কিন্তু ইয়াত আমি পালোঁ 2টো মানে একৰ বাহিৰে বেলেগ এটা সাধাৰণ উৎপাদক পালোঁ that is so this contradiction has arisen because of our incorrect assumption that root 2 is rational so eto ame je contradiction eta hol se hei jitu biruddha obostha ami palu he biruddha obostha hoar karon tu hol je ami jitu কি ধৰি লৈছিলোঁ আমি আমাৰ এটা ধাৰ্য আছিলে যে ৰুটটো পৰিমেয় সেই ৰুটটো পৰিমেয় বুলি আমি যে যিটো ধৰি লৈছিলোঁ সেইটোৱে আমাৰ ভুল আছিলে সেই আমাৰ ধাৰ্যটোৱে ভুল আছিলে চ' আমি যদি ৰুটটো পৰিমেয় বুলি আমি ধৰি লোৱা যিটো ধাৰ্য সেইটো যদি ভুল হয় তেনেহ'লে ৰুটটো কি হ'ব লাগিব অপৰিমেয় হ'ব লাগিব অৰ্থাৎ চ' ৰুটটো যদি ৰেচনেল নহয় ৰুটটো ৰেচনেল হ'লে এটা কণ্ট্ৰাডিকশ্যন আহি যায় তেনেহ'লে ৰুটটো কি হ'ব লাগিব ইৰেচনেল চ' উই কেন conclude that root 2 is irrational that's all এটো আমি এনেদৰে এই যেটো আমি মেথড আমি ইউজ কৰিলো এটো যেটো টেকনিক আমি ইউজ কৰিলো হেতুৱে আমি proof by contradiction বুলি কওঁ সেই টেকনিকটো অৰ্থাৎ বিৰুদ্ধৰ সহায়ত প্ৰমাণ বুলি কওঁ অৰ্থাৎ আমি root 2 irrational বুলি প্ৰমাণ কৰিবলৈ আমি root 2 rational বুলি ধৰি লৈছো root 2 rational বুলি ধৰি লোৱাৰ লগে লগে ইয়াত এটা কন্ট্ৰাডিকশ্যন আহি যায় আৰু সেই কন্ট্ৰাডিকশ্যনটো হোৱাৰ বাবে আমি বুজিলো এটা বিৰুদ্ধ অৱস্থা আহি যায় সেই বিৰুদ্ধ অৱস্থাটো অহাৰ বাবে আমি বুজিলো যে root 2 rational নহয় আসলতে হি irrational হয় ঠিক আছে বুজিলা নিশ্চয় ছাত্ৰ ছাত্ৰীসকল So ঠিক আছে এতিয়া আমি এক্সাৰসাইজ 1.3 লৈ যাওঁ এক্সাৰসাইজ 1.3 তোমালোকক দিয়া আছে যে prove that root 5 is irrational prove that root 5 is irrational অৰ্থাৎ দেখুৱা যে root 5 অপৰিমেয় সংখ্যা গতিকে এটো তেনে সহজ আমি যেনেদৰে root 2 এটা আমি অপৰিমেয় সংখ্যা বুলি দেখাইছিলো একেদৰে ইয়াত root 5 অপৰিমেয় সংখ্যা বুলি আছে আৰু কমপ্লিট গোটেই বস্তুটো একে ইয়াত root 2 জাগাত আমি আগৰ যেটো আমি প্ৰুফ আছিলে আমি 1.4 যেটো আমি প্ৰুফ কৰিছিলো root 2 এটা ইৰেচনেল নাম্বাৰ তাৰ জাগাত ইয়াত root 5 আছে তাৰ জাগাত ইয়াত কি আছে root 5 আছে গতিকে আমি root 5 ইৰেচনেল বুলি দেখাবলৈ যাওঁতে জাস্ট বাকি সব একে থাকিব ইয়াত root 2 জাগাত root 5 বহি যাব আৰু তেনেদৰে তোমালোকে যদি সোৱা অংকটো তোমাৰ হুবহু একে হ'ব গুটে স্টেপবোৰ একে হ'ব কোনো কোটো খেলিবিল নহয় খালি 2 জাগাত ইয়াত 5 বহি যাব কথাটো হিমানে আৰু এটা কথা মনত ৰাখিবা যদি কোনো এটা স্কয়াৰ নাম্বাৰ এটা পাৰফেক্ট স্কয়াৰ নাম্বাৰ যদি 5 এ ডিভিজিবল হয় তেনেহলে তাৰ স্কয়াৰ ৰুটটো কেটা তাৰ স্কয়াৰ ৰুটটো 5 এ ডিভিজিবল হ'ব সাপোজ 100 এটা পারফেক্ট স্কয়ার নাম্বার 100 ক 5 এ ডিভিজিবল 5 to integer 100 ঠিক হেদৰে 100 ৰ স্কয়ার ৰুট হৈছে 10 সো 100 ৰ স্কয়ার ৰুট 10 তোমালোকে চোৱাচোন 10 কো 5 এ ডিভিজিবল হয় সো যিকোনো স্কয়ার নাম্বাৰক যদি 5 এ ডিভিজিবল হয় তেনেহলে তাৰ স্কয়ার ৰুটটো 5 এ ডিভিজিবল হয় গতিকে ইয়াত হেতুৱে তোমালোকে পাবা আগতে যেনেকৈ 2 এ ডিভিজিবল আছিলে স্কয়ার নাম্বাৰটো তেনেকৈ তোমালোকে তাৰ স্কয়ার ৰুটটো 2 এ ডিভিজিবল বুলি পাইছিলা ইয়াতো ঠিক হেদৰে 5 এ ডিভিজিবল বুলি পাবা বাকি সব একেই থাকিব আৰু এইখিনিতে খালি q not equal to 0 বুলি আহিব ইয়াত মোৰ থাকি গৈছে q not equal to 0 এইখিনিতে আহিব q not equal to 0 আসলতে ইয়াত আহিব q not equal to 0 so yat ami doilom let us assume that root 5 is rational ami rational boli doilom eta
আমি এইটো ইয়াকে আমি এইটো সেই √5 ৰেচনেল ধৰাৰ কাৰণে আমি এটা কণ্ট্ৰাডিকশ্যন পামগৈ চ' √5 ইকুৱেল টু p/q where p and q are co-prime and q not equal to 0 এইখিনি q not equal to 0 বুলি খালি লিখিব লাগিব তোমালোকে নিশ্চয় বুজি পাইছা বাকীখিনি তোমালোকে √2 ইৰেচনেল যেনেদৰে আমি কৰিছিলোঁ তেনেদৰেই তোমালোকে √5 ইৰেচনেলটো কৰিব পাৰিবা এইটো মই কৰিয়ে থৈছোঁ আৰু বাকী তোমালোকে √3 √7 √6 এনেদৰে তোমালোকে এইবিলাক √8 এনেদৰে এইবিলাক তোমালোকে কৰি চাবা নিজে তোমাৰ এইবিলাক যে ইৰেচনেল নাম্বাৰ হয় √3 √7 √6 √8 এইবিলাক যে ইৰেচনেল নাম্বাৰ হয় এইবোৰ তোমালোকে নিজে নিজে কৰি চাবা যেনেদৰে আমি √2 বা √5টো কৰিলোঁ তেনেদৰে তোমালোকে এইটো নিজে নিজে কৰি চাবা ঠিক আছে এতিয়া আমি নেক্সট যাওঁ কুৱেশ্যন নম্বৰ 2 চ' কুৱেশ্যন নম্বৰ 2টো আছিলে প্ৰুভ ডেট 3 + 2 √5 ইজ ইৰেচনেল এইটো সেম 3 + 2 √5 এটা ইৰেচনেল বুলি আমি ইৰেচনেল নাম্বাৰ বুলি আমি দেখুৱাব লাগে সিম্পল এইটো এটা অৰ্থাৎ 3 + 2 √5 এটা অপৰিমেয় সংখ্যা বুলি দেখাব লাগে একেদৰে আমি ধৰি ল'ম লেট আছ এজিউম ডেট 3 + 2 √5 ইজ ৰেচনেল সেইটো আমি ৰেচনেল বুলি ধৰি ল'লোঁ প্ৰথমতে চ' ৰেচনেল যদি হয় দেন আমি কি লিখিব পাৰিম চ' 3 + ৰেচনেল মানে পৰিমেয় দেই মনত ৰাখিবা চ' 3 + 2 √5 আমি যদি সম্ভৱ ধৰি ল'ম 3 + 2 √5 এটা পৰিমেয় সংখ্যা চ' 3 + 2 √5 যদি পৰিমেয় হয় দেন 3 + 2 √5 can be written as m/n so it is a rational number এটা পৰিমেয় সংখ্যা গতিকে আমি m/n ফৰ্মত লিখিব পাৰিম where m and n are co-prime and n not equal to 0 মনত ৰাখিবা চ' m আৰু n দুটা সহমৌলিক সংখ্যা আৰু n টো 0 হ'ব নোৱাৰে এতিয়া তুমি যদি সিম্পলিফাই কৰা এটো চালে দেখিবা আমি 3 টো যদি এফালে লৈ যাওঁ এই লাইনটো তুমি চালে দেখিবা 3 টো আমি ৰাইট সাইডে লৈ গৈছো 3 এফালে প্লাস আছিল এফালে মাইনাস হৈ গ'ল 2 √5 = m/n - 3 তেনেদৰে আমি এলসিএম লৈ এনেকৈ সিম্পলিফাই কৰিলে আমি এটো পালো অৰ্থাৎ √5 = m - 3n / twice n এটো আমি এটা নাম্বাৰ পালোগে এটা ৰেশিও পালো অৰ্থাৎ m - 3n / twice n it is one since m and n are co-prime that is they are integers also m n যদি co-prime হয় সহমৌলিক হয় তেনেহলে কি হেতি কি হ'ব সহমৌলিক সংখ্যাবোৰ আটাইবোৰে অখণ্ড সংখ্যাও হয় গতিকে হেতি অখণ্ড সংখ্যা m and n are integers so m আৰু n যদি ইন্টিজাৰ হয় তেনেহলে এই যেটো আমি পাইছিলো ৰেশিও m - 3n / twice n হেতু কি হ'ব ৰেচনেল হ'ব যদি ইন্টিজাৰ হয় m n ইন্টিজাৰ হয় তেনেহলে m - 3n / twice n এটা ৰেচনেল বা পৰিমেয় সংখ্যা হ'ব যদি হেতু পৰিমেয় হয় m - 3n / twice n = আমি কি পাইছিলো m - 3n / twice n = আমি কি পাইছিলো √5 পাইছিলো সো ই যদি ৰেচনেল হয় তেনেহলে ইউ ৰেচনেল হ'ব √5 ৰেচনেল হ'ব গতিকে আমি তাৰ পৰা কি পালো সো m - 3n ইজ ৰেচনেল অৰ্থাৎ m - 3n / twice n ইজ ৰেচনেল that is m - 3n / twice n এটা পৰিমেয় সংখ্যা বুলি পালো গতিকে √5 এটা কি হ'ব পৰিমেয় সংখ্যা হ'ব ঠিক আছে সো √5 যদি পৰিমেয় হয় তেনেহলে গুটে কন্ট্ৰাডিকশন আহি গ'ল আমাৰ কাৰণ বিৰুদ্ধ অৱস্থাটা আহি গ'ল আমি অলৰেডি পাই আহিছো ইয়াৰ আগৰ কোৱেশ্চনটো √5 অপৰিমেয় বুলি ইয়াত আকৌ √5 পৰিমেয় বুলি পালো সো এটা কন্ট্ৰাডিকশন আহিলে সো এটো আমি কি পালো but this আমি এনেদৰে লিখিব লাগিব যে this contradiction this contradicts the fact that √5 is irrational so √5 এটা irrational number বুলি আমি জানো গতিকে আমি লাইনটো এনেদৰে লিখিম this contradicts এটো এটা contradiction হল so this contradicts the fact that fact টো কি আছিল √5 এটা আমি কি পাইছিলো irrational number বুলি পাইছিলো গতিকে এই কন্ট্ৰাডিকশনটো এৰাইজ কিয় হল এই কন্ট্ৰাডিকশনটো আহিলে কেলে যদি বিৰুদ্ধ অৱস্থা হল সেই বিৰুদ্ধ অৱস্থাটো কিয় আহিলে so this contradiction has arisen because of our incorrect assumption that 3 + 2 √5 is rational যেটো আমি 3 + 2 √5 আমি ধৰি ললো হেতুৱে আমাৰ ভুল আছিল হেতু আমি এটা আমাৰ যেটো ধাৰ্য আছিল 3 + 2 √5 ৰেচনেল পৰিমেয় বুলি হেতু আমি ভুলকে ধৰিলো আসলতে হেতু পৰিমেয় নহয় গতিকে হেতু যদি ভুলকে ধৰিলো পৰিমেয় নহয় তেনলে হি কি হ'ব লাগিব বাকি থাকিলে কি ইৰেচনেল গতিকে হি এটা ইৰেচনেল নাম্বাৰ হ'ব 3 + 2 √5 এটা ইৰেচনেল নাম্বাৰ হেতুৱে গতিকে এইখিনি পৰা আমি অসমত কেনেকৈ লিখিম যেহেতু √5 এটা পৰিমেয় সংখ্যা যেহেতু √5 এটা পৰিমেয় সংখ্যা গতিকে এটো এটা বিৰুদ্ধ অৱস্থা হল কাৰণ √5 এটা অপৰিমেয় সংখ্যা হে √5 আমি পৰিমেয় পালো গতিকে ই এটা বিৰুদ্ধ অৱস্থা কাৰণ √5
আসল ফেক্টটো কি আছিলে যে √5 এটা অপৰিমেয় সংখ্যাহে গতিকে এই যেটো বিৰুদ্ধ অৱস্থা সেই বিৰুদ্ধ অৱস্থাৰ কাৰণটো কি এই বিৰুদ্ধ অৱস্থা হোৱাৰ কাৰণটো হ'ল যে আমি আমাৰ যেটো ধাৰ্য আছিলে 3 + 2√5 সেইটোৱে আমাৰ 3 + 2√5 পৰিমেয় বুলি আমি যে ধৰি লৈছিলোঁ যে আমাৰ সেই ধাৰ্যটোৱে কি আছিলে ভুল আছিলে গতিকে 3 + 2√5 আসলে পৰিমেয় নহয় তেনেহলে কি হ'ব তেনেহলে কি এটা অপৰিমেয় সংখ্যা হ'ব অৰ্থাৎ 3 + 2√5 এটা অপৰিমেয় সংখ্যা গতিকে আমি এনেদৰে কৰিব লাগিব 3 + 2√5 ইজ ইৰেচনেল নাম্বাৰ ভেৰি সিম্পল গতিকে এনেকুৱা ধৰণৰ অংক পৰীক্ষাত ফ্ৰিকুৱেণ্টলি আহে সচৰাচৰ পৰীক্ষাত অহা দেখা যায় গতিকে এটো ভালকে মন কৰিবা তোমালোকে গতিকে এই যেটো আমি কুৱেশ্যন নম্বৰ 2 পালো কুৱেশ্যন নম্বৰ 3 2 সৈতে কুৱেশ্যন নম্বৰ 3 যিকিটা আমাক দিয়া আছে নম্বৰ 1 to 1 divided by √2 1 divided by √2 গতিকে এটো তুমি তেনেদৰে কৰিব পাৰিবা এটো কুৱেশ্যন নম্বৰ 2 দৰে আমি কৰিব পাৰিম এটা আমি ৰেচনেল বুলি ধৰি লম ঠিক হেদৰে কুৱেশ্যন নম্বৰ 2 দিয়া আছে 7√5 গতিকে এটো আমি একেদৰে কৰিব পাৰিম 7√5 একেদৰে আমি কৰিব পাৰিম আকৌ নেক্সট দিয়া আছে 6 + √2 6 + √2 কুৱেশ্যন নম্বৰ 3 এটো আমি তেনেদৰে কৰিব পাৰিম একেদৰে কুৱেশ্যন নম্বৰ 2 দৰে আমি কৰিব পাৰিম গতিকে এইখিনি তোমালোকে প্ৰেক্টিস কৰিবা প্ৰেক্টিস কৰিবা সো আজিলে আমি আমাৰ যেটো কি আছিল ৰিভিজিটিং ইৰেচনেল নাম্বাৰছ যেটো আমাৰ অধ্যায় আছিল হেতু ইমানতে মই সামৰণি মাৰিছো